সোমবাৰে সন্ধিয়া বিশ্বনাথৰ উপায়ুক্ত কাৰ্যালয়ত আৰম্ভ হোৱা অসম অৰুণাচল সীমা সমস্যাৰ সমাধানৰ বৈঠকখন মঙ্গলবাৰে পুৱতি নিশা 4:30 বজাত অন্ত পৰে। লখিমপুৰ জিলাৰ ঢকুৱাখানা সমষ্টিৰ বগীবিলৰ পৰা আৰম্ভ কৰি বিশ্বনাথ জিলালৈ অৰুণাচলৰ সৈতে থকা সীমা বিবাদ সন্দৰ্ভত বৈঠকত আলোচনা কৰা হয়। অসমৰ হৈ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত আৰু অৰুণাচলৰ হৈ শিক্ষামন্ত্ৰী কাবা তাদেৰ উপস্থিত থাকে এই বৈঠকখনত। লগতে এই বৈঠকত উপস্থিত আছিল বিহালীৰ বিধায়ক ৰঞ্জিত দত্ত, গহপুৰৰ বিধায়ক উৎপল বৰা আৰু দৈমুখৰ বিধায়ক তানা হালি তাৰা। লগতে উপস্থিত আছিল লখিমপুৰ আৰু বিশ্বনাথৰ জিলা প্ৰশাসনৰ উচ্চপদস্থ বিষয়াসকল। ইতিমধ্যে সীমান্ত অঞ্চলত দুয়োখন ৰাজ্যৰ যুটীয়া আঞ্চলিক সমিতি গৈ চৰজমিন তদন্ত কৰিছিল আৰু এই চৰজমিন তদন্তৰ ওপৰত বৈঠকত পুনৰীক্ষণ কৰি চক্ৰ বিষয়াসকলে নিজৰ নিজৰ ৰিপৰ্টৰ ওপৰত বিস্তৃত পৰ্যালোচনা দাঙি ধৰে। পৰ্যালোচনাৰ অন্তত দুয়োখন ৰাজ্য এই বিবাদমান অঞ্চলসমূহত ছেটেলমেণ্ট কৰিবলৈ সন্মত হৈছে বুলি মন্ত্ৰী কেশৱ মহন্তই উল্লেখ কৰিছে। ইতিমধ্যে বেছি সংখ্যক বিবাদমান স্থানত ছেটেলমেণ্ট সম্পূৰ্ণ হৈছে আৰু দুই এখন গাঁৱৰ সন্দৰ্ভত চক্ৰ বিষয়া পৰ্যায়ত অধিক আলোচনাৰ স্থল আছে বুলি মত পোষণ কৰে মন্ত্ৰী কেশৱ মহন্তই। প্ৰায় 10 ঘণ্টা জুৰি চলা এই দুয়োখন ৰাজ্যৰ মন্ত্ৰী পৰ্যায়ৰ বৈঠকখনত বিশ্বনাথ জিলাৰ 10খন আৰু লখিমপুৰ জিলাৰ 18খন ৰাজহুৱা গাঁৱৰ সন্দৰ্ভত পৰ্যালোচনা কৰা হয় আৰু এই পৰ্যালোচনাৰ অন্তত সমাধান কৰিবলৈ সন্মতি প্ৰকাশ কৰা হয় বৈঠকখনত। উত্তৰ অসমৰ এই বৃহত্তৰ অঞ্চলটোৰ সীমা সমস্যা অন্ত পৰাৰ বাবে বৈঠকে সিদ্ধান্ত গ্ৰহণ কৰিলে আৰু এই সিদ্ধান্ত দুয়োখন ৰাজ্যই নিজ নিজ মুখ্যমন্ত্ৰীলৈ প্ৰেৰণ কৰিব। সীমা বিবাদ নিষ্পত্তিকৰণৰ অন্তিম সিদ্ধান্ত মুখ্যমন্ত্ৰী পৰ্যায়ত হ'ব। যোৱাকালি সন্ধ্যা 6 বজাৰ পৰা আজি ৰাতিপুৱা 4:30 বজালৈকে প্ৰায় 10.5 ঘণ্টা সময় জুৰি আমি বিশ্বনাথ চাৰিআলি জিলা আৰু লখিমপুৰ জিলাৰ এটা অংশ, অৰুণাচল আৰু অসম ৰাজ্যৰ সীমান্তৰ ক্ষেত্ৰত যি ৰিজনেল কমিটি কৰি দিছিল অৰুণাচলৰ তৰফৰ পৰা মাননীয় শিক্ষামন্ত্ৰী মহোদয় আছিল আৰু আমাৰ মাননীয় অকুমপাৰে জিলাৰ অন্তৰ্গত সন্মানীয় বিধায়ক ডাঙৰীয়া আছিল আৰু আমাৰ তৰফৰ পৰাও বিধায়ক ৰঞ্জিত দত্ত ডাঙৰীয়া, উৎপল বৰা ডাঙৰীয়া, তিনিওখন জিলাৰ উপায়ুক্ত, DFO, আৰক্ষী বিষয়াকে ধৰি চাৰ্কল অফিচাৰসকল উপস্থিত থাকি ইয়াৰ পূৰ্বে আমি যি এই বৰ্ডাৰত সীমান্তত যিখিনি স্বজমিন কৰিছিলোঁ যুটীয়াভাৱে তাৰ ওপৰত পুনৰীক্ষণ কৰি চাৰ্কল অফিচাৰ আৰু উপায়ুক্তসকলে যিখিনি ৰিপৰ্ট আজি দাখিল কৰিলে তাৰ ওপৰত এক বিস্তৃত পৰ্যালোচনা হ'ল। বিস্তৃত পৰ্যালোচনা হোৱাৰ অন্তত আমি প্ৰায় এটা কথাত আমি সন্মত হ'লোঁ যে আমি দুইখন ৰাজ্যৰ এই সীমান্ত অঞ্চলত আমি ছেটেলমেণ্ট কৰিবলৈ সন্মত হ'লোঁ। ছেটেলমেণ্ট বহু ঠাইত সম্পূৰ্ণভাৱে হৈ গ'ল আৰু দুই এঠাইত হয়তো পুনৰ আমি আকৌ চাৰ্কল অফিচাৰ লেভেলত জইণ্টলি চোৱা চিতা কৰিব লগা প্ৰয়োজন আহিছে আৰু সেইখিনি তেওঁলোকে চালেই আমাৰ এগ্ৰিড পইণ্টত আছে, অলপ ইফাল সিফাল হয়তো হ'ব পাৰে, সেইখিনি আমি সমাধান কৰিব পাৰিম। এতিয়া আমি 18খন গাঁও আমাৰ ইয়াৰ ধৰক বিশ্বনাথ জিলাৰ 10খন আৰু ইফালে প্ৰায় 18খন গাঁৱৰ মানে ৰাজহ গাঁৱৰ ক্ষেত্ৰত এই সীমা নিৰ্ধাৰণৰ বিষয়টো পৰ্যালোচনা হৈছিলে আৰু পৰ্যালোচনাৰ অন্তত আমি ভিডিঅ' জাৰ্ণেলিষ্ট ধৰ্মৰ জালৰ সহযোগত বিশ্বনাথৰ পৰা তনবীৰ ৰিপৰ্ট, AGNL Digital।